আপোনালোকে চাই আছে কবিতা মালা। যদিহে আপুনি প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটি সাবস্ক্ৰাইব কৰি বেল আইকনটি প্ৰেছ কৰি দিব। ডায়েৰী পাতত ৰোৱা পখিলাজনী। কেতিয়াবা শুনিছানে? কেতিয়াবা পঢ়িছানে? বহু কথাই লিখিছো তোমাৰ নামত। ডায়েৰীৰ বহুকেইটা পৃষ্ঠা উৎসৰ্গিত, মাথো কেৱল তোমাৰ নামতেই। আহা না এদিন কথা পাতিম মৰমৰ, অতীতক ৰোমন্থন কৰিম। স্কুলীয়া দিনত লাষ্ট বেঞ্চৰ পৰা ফাৰ্ষ্ট বেঞ্চলৈকে কৰা মোৰ যাত্ৰাৰ প্ৰতিটো কথাই সোঁৱৰিম। শুনিবানে মনোযোগেৰে? ছায়েন্স, মেথছ, ইংলিছ সকলোৰে টপাৰ তুমি। মাথো সমাজ বিজ্ঞানত ভাল আছিলোঁ বাবেই নোটছ শ্বেয়াৰিঙৰ বাহানেৰে তোমাক কাষতে পাইছিলোঁ। বিশ্বাস কৰিবা, স্কুলৰ ইউনিফৰ্মযোৰতো তোমাক এজনী পখিলাৰ দৰেই সজাইছিলোঁ মোৰ ডায়েৰীৰ পৃষ্ঠাত। কেতিয়াবা হঠাতে নামি অহা বৰষুণ জাকত তোমাৰ হাতত ধৰি খুবেই তিতিছিলোঁ। ৰাতি আকৌ পানী লগা জ্বৰৰ সৈতে তোমাৰ নামত কত যে কবিতা লিখিছিলোঁ। মই জানো তুমি প্ৰায়েই মোৰ কবিতাত নিজকে বিচাৰিবলৈ চেষ্টা কৰা। খোলাখুলিকে কিয় বাৰু নোকোৱা? কিহৰনো ইমান অভিমান যে কেনেকুৱা লিখিছোঁ তাকো ক'ব নিবিচাৰা? বাৰ্থডে উইচ কৰোঁতে কোনোৱে মোৰ নামত এষাৰি বাক্য লিখিলেই মই আনন্দত আত্মহাৰা হৈ উঠোঁ। তোমাৰ নামততো গোটেই ডায়েৰী লিখা আছে, মাথো এবাৰলৈ তোমাৰ মনলৈ আহেনে বাৰু? ই সঁচাই পাগল। জোনবাই যেন মুখনি, তীব্ৰ কলা ৰঙৰ তোমাৰ চেলাউৰি, হুৱাই নোহোৱাই মোৰ ল' ষ্টেণ্ডাৰ্ড জোকছবোৰত তুমি মাৰি দিয়া এটি খিলখিলীয়া হাঁহি, এই সকলোবোৰ মোৰ বৰ প্ৰিয়। নিজেই ভাবি চোৱাচোন, ইমান গভীৰভাৱে কোনোৱে চাব জানো তোমাক? দেখিছোঁ ফেচবুকৰ ফটোৰ কেপশ্যনত আজিকালি তুমিও লিখা, তাত কিন্তু প্ৰতিবাৰেই মই নিজকে বিচাৰি লওঁ। কেতিয়াবা তোমাৰ দয়া উপজি নুঠেনে মোৰ ওপৰত? নে উঠে? উঠে যদি এটি ৰিপ্লাইটো কৰিব পাৰা। কেতিয়ালৈ এনেদৰে লিখি থাকিম বৰষুণ আৰু ভাল পোৱাৰ কবিতা? আহা না এদিন এজাক বৰষুণৰ সৈতে ৰোমান্টিক অনুভৱৰ সোঁত বোৱাই কথা পাতিম মৰমৰ তাহানিতে তুমি কৰা এটি প্ৰশ্নৰ উত্তৰ দিম মই। তুমি যে সুধিছিলা মোৰ কবিতাত প্ৰাণ পোৱা ছোৱালীজনী কোন বাৰু? মাথো কেইটিমান মুহূৰ্ত দিয়া তোমাৰ বিজি চিডিউলৰ পৰা বিন্দাছ কৈ দিম তুমিয়েই মোৰ ডায়েৰীৰ পাতত ৰোৱা পখিলাজনী।